হেল্ল' গাইছ, মোৰ ভিডিঅ'টোলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ'টোত মই দেখাবলৈ আছে গাহৰি মাংস কেনেকৈ বনায়। সেই মোৰ ষ্টাইলত বনাম, য'ত মই ব্যৱহাৰ কৰিছোঁ গাহৰি মাংস, আলু, পিঁয়াজ, ধনিয়া, নেমু টেঙা, জলকীয়া আৰু জিৰা। এইখিনিয়ে দিছোঁ, কাৰণ বেছি মছলা দি নবনাওঁ, যেতিয়া মছলা যিহেতু শৰীৰৰ কাৰণে ক্ষতিকাৰক হয়। আহক তেনেহ'লে মই দেখাওঁ কেনেকৈ বনাইছোঁ, কি কৰোঁ, গোটেইখিনি আপোনালোকক দেখাওঁ। আৰু কেনেবা জনাবচোন। এয়া মই লৈছোঁ গাহৰি মাংস আধা কিলো গাহৰি মাংস, আৰু এয়া হৈছে আলু। মই দুটা আলু লৈছোঁ, আলু আৰু এইটো দুটা পিঁয়াজ, এটা ডাঙৰ সৰু, তাৰপিছত চাৰিটা জলকীয়া, আৰু ইয়াত ধনিয়া পাত। ধনিয়া পাতখিনি হ'ল মোৰ লোকেল ঘৰে কৰা লোকেল ধনিয়া পাত, এটুকুৰা নেমু আৰু ৰহুন। এতিয়া আহক দেখাওক কেনেকৈ কি কৰে বস্তুখিনি, এইখিনি গোটেইখিনি গাহৰি মাংস। প্ৰথমতে মই কি কৰিম, যোন নেমু পিচ ইয়াত চেপি দিম অলপমান নেমু। নেমুত মানে গাহৰি চেপি দিলে ইয়াৰ সোৱাদটো অলপ বাঢ়ি যায়, গম পাইছে? এতিয়া নেমু মই অলপ চেপি দিছোঁ, নেমু পিচ থৈ দিলোঁ। থৈ দিয়ে মই গাহৰিখিনি নেমুখিনি ভালকৈ সানি দিম। এয়া মই গাহৰিখিনি নেমুখিনি মই ভালকৈ সানি দিয়া গাহৰি মাংসখিনি এনেই থৈ দিয়া প্ৰায় 10 মিনিট ওপৰত হ'ল। এতিয়া আহক তেনেহ'লে বনাওঁ, কেনেকৈ বনাই আপোনাক গোটেইখিনি দেখাই যাম। আৰু এতিয়া কেৰাহীটো মই এনেকৈ গেছত বহাই দিছোঁ গৰম হ'বৰ কাৰণে। এতিয়া কেৰাহী গৰম হ'ল, কেৰাহীত এটা মই মিঠাতেল ঢালি দিম। মিঠাতেল অলপ লাগিবই, ইমান বেছিও নিদিব, কাৰণ গাহৰিটোৰ পৰা তেলটো ওলাই ন, তেলটো অভাৰ তেল কৰিব পাৰে, সেইকাৰণে অলপ কমাই তেলটো দিলে হৈ যাব। ইয়াতে কেৰাহী গৰম হৈ গৈছে, কেৰাহীত এতিয়া আৰু এতিয়া প্ৰথমতে মই পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি মই দি দিলোঁ, পিঁয়াজখিনি দি পেলাই কিছু সময় অলপ লৰাম। লৰাৰ পিছত যেতিয়া পিঁয়াজখিনি ভালকৈ অলপ উলপীয়া ৰঙচুৱা হ'ব, ইয়াৰ পিছত মই এতিয়া আপোনাৰ জলকীয়া দি দিছোঁ, যিকেইটা জলকীয়া ফালি লৈছিলোঁ সেই জলকীয়াকেইটা দি দিছোঁ। এইখিনি মই অলপ ভাজিম, অলপ সময় ভাজি যেতিয়া অকণমান বেঙুনীয়া বা অলপ গুলকীয়া ৰঙ হৈ যাব, তাৰপিছত মই ৰসুনখিনি অলপ লাহেকৈ দিম। পিঁয়াজৰ অলপ জলকীয়াখিনিতে অলপ ৰঙচুৱা হৈছে, ইয়াত আমি এতিয়া যিখিনি নহৰুখিনি যে পিচি লৈছিলোঁ সেইখিনি নহৰু ঢালি দিম। এতিয়া ঢালি দি অলপ সময় লৰাম, লৰাৰ পিছত বাকীখিনি বস্তু দি যাম লাহে লাহে। এইখিনি অলপ যেতিয়া ভালকৈ ফ্ৰাই হ'ব তাৰপিছত দিম। এতিয়া আলু দি দিছোঁ, এতিয়া আলু দিয়াৰ পিছত অলপ সময় আলুখিনি ভাজি তাৰপিছত মাংসখিনি দি দিম। আলুখিনি অলপ সময় লৰাইছোঁ, লৰাই পেলাই এতিয়া কি কৰিম, ঢাকনিটো আকৌ মাৰি দিম। ঢাকনিটো মাৰি দি অলপ আৰু সময় অলপ সময় আমি সিজিব দিম। সিজাৰ পিছত ঢাকনি অলপ সিজিছে, মছলাখিনি ভালকৈ সজাইছে, এতিয়া আমি মাংসখিনি দি দিম ইয়াতে দেই। আমি গাহৰিখিনি দি দিছোঁ, এইটো যিখিনি মেৰিনেট কৰা আছিলে, য'ত আছিলে জিৰা, মিঠাতেল আৰু নিমখ, মই ইমান মছলা ব্যৱহাৰ কৰা নাই মানে। এতিয়া ভালকৈ লৰাই দিছোঁ অলপ সময়, আৰু ইয়াত মই এতিয়া হালধিখিনি দি দিম। হালধি দিম, হালধি দি দিলোঁ, আৰু ইমান জিৰাখিনি বাৰু পিছত দিম, প্ৰথমতে অলপ এইটো মেৰিনেট হ'ব কাৰণে থৈছিলোঁ। এতিয়া মই এইখিনি ভালকৈ লৰাই দিলোঁ, কম হিচাপত অলপ সময় আকৌ থাকি দিম। যেতিয়া ইয়াৰ পানীখিনি ওলাই পেলাই শুই যাব, তাৰপিছত মই পানী দিম। তো আমি যে লৈছিলোঁ বিলাহীটো, যে সৰু বিলাহীটো, সৰু বিলাহীটো আমি কি কৰিম, এতিয়া মাংসখিনি ঢালি দিম বহাব। সেয়ে আমি এতিয়া কি কৰিম, এই বিলাহী কাটত দি দিলোঁ, দি পেলাই এতিয়া ধৰি ল'ব লৰাই দিম। এই ভালকৈ লৰাই আছোঁ, ভাল লৰাই ভালে লৰাই আছোঁ, লৰাই লৈ এনেকৈ ইয়াৰ ঢাকনখন লাহেকৈ ইয়াৰ ঢাকনখন লগাই দিম। এতিয়াখিনি অলপ লৰাই দিওঁ অলপ সময় সিজিলে যেতিয়া, এতিয়া যেতিয়া আমি ইয়াৰ ঢাকনখন গুচি দিম তেতিয়া গেছটো বঢ়াই দিম। এতিয়া চাওক, এতিয়া পানীখিনি তেনেকৈ গৰম কৰি সেই গৰম পানীখিনি অলপ ঢালি দিম। সেই আঞ্জা বনালে মানে হেৰি দিব নালাগে, ঠাণ্ডা পানী দিব, ঠাণ্ডা পানী দিলে আৰু খাটো নহয়গৈ। অলপ সময় এনেকৈ ঢাকি থৈ দিয়াৰ পিছত এতিয়া আমি ইয়াক
ঢাকনাখন গুচাম। গুচাই চাম কেনেকুৱা হৈছে। এই আমাৰ মাংসখিনি মজাকৈ সিজিছে আৰু অলপ সময় ৰাখিম এফালে পানী ধৰি দিম। আলুখিনিতে সিজিছে, মই আলু বঢ়িয়াৰে সিজি গৈছে, একদম মজা হৈছে আলুটো। এতিয়া আমি ঢাকন দি দিম, ঢাকন দি আৰু অলপ সময় ৰাখি থৈ দিম। এতিয়া আমি নতুনকৈ বস্তু এটা আনিলোঁ, মোৰ ঘৰে লাই শাক আছিল, নিদিওঁ বুলি ভাবিছিলোঁ, তেওঁ বনাই চাবলৈ হ'লোঁ। এই আমাৰ লাই শাক আৰু এই ধনিয়াখিনিও আছে। এতিয়া আমি এই লাই শাকখিনি এই মাংসখিনি দি দিম। এতিয়া আমি এই লাই শাকখিনি মাংসখিনি গাহৰি মাংসত দি দিলোঁ। গাহৰি মাংস লাই শাকৰ জুতিটো বহুত বেলেগেই, তাতে পাতত দিয়া হ'ব লাগে আৰু মজা। এতিয়া মই পাতত দিব জেগাটো নাই, ইয়াতে বনাইছোঁ আৰু। লৰাই হ'ল আমাৰ, লৰাই হ'ল, ইয়াৰপিছত এতিয়া আমি কি কৰিম, ইয়াতে যোনখিনি ঢাকনা আছে ঢাকনা লগাই দিম। ঢাকনা লগাই দিয়াৰ পিছত আৰু অকণমান সময় ৰাখি তাত পানী দি দিম। ইয়াত এতিয়া আমি গৰম পানী ঢালি দিম, চাৰিওফালৰ পৰা গৰম পানী হ'লে সেনেকৈ ঢালি দিওঁ। ইমান অভাৰ দিওঁ, বেছি আমাৰ চাৰিজনেই কৰিছোঁ। আমি এতিয়া ভালকৈ ইয়াত ঢালি দি অলপ সময় ঢালি দি ভালদৰে লৰাই দিম। গোন্ধ কিন্তু মজা আহিছে দেই, এপাত দিলে মানে যোনটো গাহৰি মাংস সোৱাদটো বহুত বাঢ়ি যায়। দেৰখিনি হ'ল, পানী দি হ'ল, প্ৰায় 10 মিনিটৰ কাৰণে কম হিটত ঢাকনিখন মাৰি দিলোঁ। আমাৰ গাহৰিখিনি প্ৰায় হৈ গৈছে, প্ৰায় হৈ গ'ল গাহৰিখিনি। ইয়াত মই লাষ্ট ফিনিচিং টাচটো দি দিওঁ, আমাৰ যিখিনি আছে লোকেল ধনিয়া পাত, সেইখিনি মই ঢালি দিলোঁ, ঢালি দিম, ঢালি দিলোঁ। বাছ গ'ল। আজি আছিলে এইটো মোৰ এটা সৰু গাহৰি মাংস বনোৱা ৰেচিপি, কেনেকুৱা জনাবচোন।